বদলিমুখত হেঁপাহৰ ৰঙালী বিহুতে দেখিবলৈ পোৱা গৈছে। প্ৰান্তে প্ৰান্তে ৰঙালী বিহু আদৰাৰ প্ৰস্তুতি। মই উপস্থিত আছোঁ মঙলদৈ গান্ধী ময়দানত, আৰু মঙলদৈ গান্ধী ময়দানত চাৰিদিনাকৈ আয়োজন কৰা বিহু কৰ্মশালাত মঙলদৈ বিভিন্ন প্ৰান্তৰ পৰা অহা শিক্ষাৰ্থীসকলে অংশগ্ৰহণ কৰিছে। আমি দেখুৱাইছোঁ ইয়াক মঙলদৈ গান্ধী ময়দানৰ দৃশ্য। আৰু 70 সংখ্যক সৌধমঙলে ৰঙালী বিহু উদযাপন সমিতিয়ে এইবাৰ প্ৰথমবাৰৰ কাৰণে বিহু কৰ্মশালা অনুষ্ঠিত কৰিছে। আৰু বিহু কৰ্মশালাত আচলতে মঙলৈ বিভিন্ন প্ৰান্তৰ শিক্ষাৰ্থীসকলে, নাচনীসকলে ইয়াতে অংশগ্ৰহণ কৰিছে। আমি দেখুৱাইছোঁ এয়া মঙলৈ গান্ধী ময়দানৰ দৃশ্য। দেখিবলৈ পোৱা গৈছে আচলতে মঙলদৈত বিহু কৰ্মশালা অনুষ্ঠিত কৰিছে। আমি বিহু কৰ্মশালাৰ যে দৃশ্য দেখুৱাব বিচাৰিছোঁ। একেবাৰে বহুত বেছি প্ৰয়োজন, কাৰণ এইটো কাৰণেই ধৰক, কাৰণ কৰ্মশালাৰ প্ৰয়োজন এইটো কাৰণেই, কাৰণ আজিকালি আমি ঠায়ে ঠায়ে শুনিবলৈ পাইছোঁ যে বিহু কৰ্মশালাৰ কৰাৰ বাবে হয়তো কিছু সংখ্যক ছাত্ৰ ছাত্ৰীয়ে হওক আকৰ্ষিত হৈছে। প্ৰথম কথা হ'ল আকৰ্ষণ কৰা, কাৰণ বিহুটো আমাৰ উৎসাহত আছে, গতিকে সেই বস্তু যদি আমি খুব পাতলভাৱে লওঁ, জানোৱেই কৰোঁৱেই, গতিকে তেতিয়া কি হয়, আমি পাতলভাৱে যিকোনো বস্তু ল'লে বস্তুটোৰ গতিটো সলনি হৈ যায়, আৰু গতি সলনি হোৱাৰ লগে লগে কি হয়, আমি সেই বস্তুৰ কথাখিনি ঢিলাই দিওঁ। শুদ্ধ ভংগীমা, গীত, মাছ, চেও চাপৰ কিদৰে পৰম্পৰাগতভাৱে আমাৰ পুঠাসকলে বা আমাৰ ককাসকলে, আজো ককাসকলে গাইছিলে পথাৰত, যেতিয়া ৰিঙিয়াই বিহু নাম গাইছিলে তেতিয়া তাৰ মাদকতা বেলেগ আছিলে, আৰু সেই মাদকতা ৰাখি এই কৰ্মশালাৰ অনুষ্ঠানত যদি গোটেইখিনি শিকোৱা হয়, বুজোৱা হয়, মই ভাবোঁ নিশ্চয়কৈ আমাৰ কণমানি ল'ৰা ছোৱালীয়ে ল'ব, চেষ্টা কৰিব, আৰু খুবেই দৰকাৰ কৰ্মশালাৰ। ধন্যবাদ জনাইছোঁ। মঙলদৈ দৃশ্য আৰু মঙলদৈ যিধৰণে বিহু কৰ্মশালা অনুষ্ঠিত কৰা হৈছে, সদৌ মঙলদৈ সেইবাৰ প্ৰথমবাৰৰ কাৰণে বিহু কৰ্মশালা, চ' যথেষ্ট দেখিছোঁ মঙলদৈ বিভিন্ন প্ৰান্তৰ শিক্ষাৰ্থীসকলে অংশগ্ৰহণ কৰিছে। 70 সংখ্যক সদৌমঙলৰ ৰঙালী বিহু উদযাপন সমিতিৰ তৰফৰ পৰা এইবাৰ পোনপ্ৰথমবাৰৰ বাবে আমি এই বিহু নৃত্য কৰ্মশালা আৰু ঢোল বাদন কৰ্মশালা আয়োজন কৰিছিলোঁ, আৰু মই সভাপতি হিচাপে অত্যন্ত সুখী যে ইমানখিনি মঙলদৈ বিভিন্ন প্ৰান্তৰ পৰা আহি নাচনীসকলে ইয়াত অংশগ্ৰহণ কৰিছে, ঢুলীয়াসকলে অংশগ্ৰহণ কৰিছে, প্ৰশিক্ষাৰ্থী আৰু আমাৰ যিসকলে এই কৰ্মশালাত অংশগ্ৰহণ কৰিলে প্ৰতিগৰাকীক মই সভাপতি হিচাপে ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আৰু এই যি কৰ্মশালা অতি প্ৰয়োজন আছিল, ইয়াৰ কথা অনুভৱ সকলে অনুভৱ কৰিছে, এই কৰ্মশালাৰ প্ৰয়োজন আছিল, কাৰণ এই কৰ্মশালাৰ জৰিয়তে আচলতে বিহুটিক শুদ্ধভাৱে যাতে শিকিব পাৰে তাৰ কাৰণে সদমঙলৈ যি বিহু কমিটিয়ে এইবাৰ এই কৰ্মশালাৰ আয়োজন কৰিছে। পুনৰ আমি কৰ্মশালাৰ পৰিৱেশৰ মাজলৈ গৈছোঁ।
এই ধরনের আসলে বিহু কর্মশালার জড়িয়ে শুদ্ধভাবে যাতে বিহু শিখব পড়ে তার কারণে সদমঙ্গলৈ বিহু কমিটি এবার আয়োজন করেছে বিহু কর্মশালা, যত মঙ্গলৈ বিভিন্ন প্রান্তর প্রায় 200 শতাধিক শিক্ষার্থীয়ে অংশগ্রহণ করেছে।